নমস্কাৰ বন্ধু বান্ধৱী সকলোৰে, আজি মই চুজিৰ সীতাভোগ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই প্ৰথমতে ফ্ৰাইপেনত গাখীৰটো গৰম কৰি লৈছোঁ। গাখীৰটো উতলি আহিছে, এতিয়া মই চুজিখিনি দি দিম। এতিয়া চুজিখিনি সিদ্ধ হৈ গ'ল, এতিয়া মই বাকি ল'ম। এতিয়া মই ময়দাৰ নিচিনা মাখি ল'ম, যিহেতু গৰম আছে অকণমান ঠাণ্ডা হ'ব দিম। মই চুজিখিনি ময়দাৰ নিচিনা মাখি লৈছোঁ, এতিয়া মই নাৰিকলৰ লাড্ডুৰ নিচিনা গোল গোল কৰি ল'ম। এনেকা লাড্ডু লাড্ডু কৰি লৈছোঁ, এতিয়া মই ভাজি ল'ম। মই কেৰাহীটো বহালোঁ, কেৰাহীটো গৰম হৈ আহিলে এতিয়া মই তেলখিনি দি দিম। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই লাড্ডুখিনি দি দিম। লাড্ডুখিনি মোৰ ভাজি হৈ গ'ল, অকণমান ৰঙা হ'ব দিম। ইফালে মই চেনিৰ চিৰা কৰি লৈছোঁ। চিৰাখিনি হৈ আছে, এতিয়া মই এলাচ এটামান এলাচ দি দিছোঁ। লাড্ডুখিনি ভজা হৈ গ'ল, এতিয়া মই চিৰাত পেলাম। চিৰাটো হৈ আছে, এতিয়া মই লাড্ডুখিনি দি দিলোঁ। মই অলপ ৰুকি ৰখা চুজিখিনিও এইখনো এতিয়া দি দিছোঁ। বহুত ভাল ৰেচিপি, আপোনালোকে এনেকা ঘৰত বনাই খাই চাব সন্ধ্যাৰ টিফিন। আৰু মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। মই এতিয়া বাকি ল'ম। চুজিৰ সীতাভোগটো মোৰ ৰেডি হৈ গ'ল, এতিয়া মই সন্ধ্যাৰ চাহৰ লগত খাম। আপোনালোকে এনেকা ঘৰত বনাই খাই চাব, মই আকৌ বেলেগ ৰেচিপি লৈ আহিম।